তাৰমানে বনাঞ্চল সংকুচিত হৈ গৈছে আৰু সেইকাৰণে হাতীখিনি জনাঞ্চললৈ এতিয়া প্ৰৱেশ কৰিছে, পেটৰ টাৰণাত থাকিব নোৱাৰে, থাকিব নোৱাৰি এতিয়া জনাঞ্চলত এতিয়া মানুহৰ ঘৰে বাৰে ভাঙিছে। প্ৰত্যেক বছৰে যোৱা বছৰৰ তুলনাত এইবছৰ হাতীৰ উপদ্ৰৱটো বেছি হ'ব আৰু হৈ আহিছেও। এতিয়া আপোনালোকে দেখিছে নাই, এতিয়া এই মুকলি আপোনাৰ বাগানৰ মাজতে আশ্ৰয় লৈছে। তাৰমানে আগতে আমি হাতী বাগানৰ মাজত থকাটোতো নেদেখোঁ, একেবাৰে বনাঞ্চলৰ ভিতৰত সোমাই থাকে, কিন্তু এতিয়া যিকোনো যায় মানুহৰ বাৰীৰ চুকতো আজিকালি আশ্ৰয় ল'বলৈ লৈছে। ইয়াৰ মূলতে হৈছে খাদ্য সংকটত। কিন্তু মই এটা আচৰিত, ইমান এটা বন বিয়াগম বন বিভাগ আছে, ইয়াৰ বনানীকৰণৰ নামত বহুত কোটি টকা আপোনাৰ বনানীকৰণৰ নামত দিয়ে, তেখেতসকলে কিয় বন বনাঞ্চলখন সংৰক্ষণ কৰিব পৰা নাই, ইমান কোটি কোটি টকা আপোনালোকৰ এই খৰচ কৰি থাকে। আৰু আমি এটা কথা সদায় বুজিব লাগিব, প্ৰত্যেক বছৰে হাতীৰ ওপৰত বাঢ়ি যাব, কিন্তু আমি এতিয়াই যদি গোটেইখিনি সংঘবদ্ধ হৈ আমি হাতীৰ পাৰ্যপ্তকৰ মানে যদি খাদ্যৰ গছ গছনি নলগাওঁ, আমি এতিয়াতো দেখি আছোঁ আজি 15-20 বছৰৰ পৰা আমি তেতিয়াৰ পৰাই যদি আমি হাতীৰ কাৰণে চিন্তা কৰিলেহেঁতেন আজি এই অৱস্থা নাপায়। কিন্তু এতিয়াও যদি আমি এনেকৈ হাত সাৱধি বহি থাকোঁ, হাতীৰ কাৰণে যদি আমি খোৱা পৰ্যাপ্ত মানে খোৱা ফল মূলৰ গছ গছনি আমি নলগাওঁ, সংৰক্ষণৰ ব্যৱস্থা যদি হাতীৰ খাদ্য কিন্তু অদূৰ ভৱিষ্যতে ইয়াতকৈ ভয়াৱহ তাৰমানে সংকটে দেখা দিব। বাৰী ঘৰত আহি হাতী বাৰী চুকত থাকিবহি, ৰাস্তা পদূলি দেখিব। এতিয়া আমিতো দিনতে মুখামুখি হওঁ, আমাৰ গাঁওখনতো তেতিয়া হাতী হেৰিয়াতে থাকে। এতিয়া এই অলপ আগতে দেখিছেই এগৰাকী মানুহক হাতীয়ে গছকি এতিয়া যোৰহাট ICU-ত থাকিবলগীয়া হৈছে, তেখেতৰ অপাৰেশ্যন হ'ব, ঠিক তেনেকৈ হাতীৰ মুখত পৰি মানুহ হ'ব। এইটোতো আমাৰ ইয়াত দিনৰ পোহৰ ঘটনা, জোকাই থাকে। এইটো আমি আগতেও কৈছোঁ, এতিয়াও আমি তাৰমানে গোটেই ৰাইজকে অনুৰোধ কৰিছোঁ, হাতী যে ক'ৰবাত আশ্ৰয় লৈ আছে মনে মনে চাই থাকক, হুলস্থুল নকৰাকৈ কৈ যায়। কিন্তু তেখেতসকলক জোকাৰিবলৈ চেণ্ডেল কিপাত এনেকৈ বজাই সেই তাৰমানে উত্তেজিত, এফালে ভোকত থাকে হাতীখিনি, ভোকাটোৰ হাতী, আৰু মানুহ ভোকত থাকিলেও মানুহক জোকাৰিলে মানুহৰ কিমান খং উঠে। এতিয়া হাতীটোতো ভোকত থকা হেৰি মানে